লোকসভা নির্বাচনক সর্বানন্দ সোনোয়ালক জিকাবলে এটা অসমৰ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা উঠি পড়ি লাগিছে। ইতিমধ্যে বিজেপিয়ে 11টা লোকসভা সমষ্টিৰ বাবে প্রার্থী ঘোষণা কৰিছে, কিন্তু সর্বানন্দ সোনোৱালৰ বিৰুদ্ধে বিৰোধীৰ কোনে প্রার্থী পক্ষেপ কৰিব এতিয়ালৈকে কিন্তু নিশ্চিত হোৱা নাই। তাৰ সমান্তৰালকৈ এতিয়া অসমৰ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় সর্বানন্দ সোনোৱালক জিকাবলৈ এতিয়া উঠি পড়ি লাগিছে। আমি পুনৰ উল্লেখ কৰিব বিচাৰিম, ডাঙৰ খবৰ বুলি ক'ব লাগিব, কিয়নো লোকসভা নিৰ্বাচনত সর্বানন্দ সোনোৱালক জিকাবলৈ উঠি পড়ি লাগিছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা। ডিব্ৰুগড় লোকসভা নির্বাচন খেলিব অসমৰ প্রাক্তন মুখ্যমন্ত্রী তথা বর্তমানৰ কেবিনেট মন্ত্রী সর্বানন্দ সোনোৱালে, আৰু সেই সূত্রেই সোনোৱালক জয়ী কৰোৱাটো বিজেপিৰ বাবে সন্মানৰ প্রশ্ন হৈ পৰিছে। ইতিমধ্যে 11টা সমষ্টিত নির্বাচন খেলিবলৈ প্রার্থী ঘোষণা কৰিছে বিজেপিয়ে। আনহাতে সোনোৱালৰ বিৰুদ্ধে বিৰোধীৰ কোনে নির্বাচন খেলিব সেয়া নিশ্চিত হৈ উঠা নাই। চৰ্চিত খবৰ অনুসৰি ডিব্ৰুগড়ৰ পৰা নিৰ্বাচন খেলিব পাৰে লুৰিণ জ্যোতি গগৈ। গতিকে লুৰিণ জ্যোতি গগৈ সহজভাৱে লোৱা নাই এতিয়া বিজেপিয়ে। সকলো নেতাই সোনোৱালক জয়ী কৰাবলৈ চেষ্টা কৰিব। মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায়ও সর্বানন্দ সোনোৱালক জয়ী কৰাব বুলি মন্তব্য কৰিছে। আমি সমান্তৰালকৈ জনাই যাব বিচাৰিছো, ডাঙৰ খবৰ বুলি ক'ব লাগিব, লোকসভা নিৰ্বাচনত সর্বানন্দ সোনোৱালক জিকাবলৈ এতিয়া উঠি পৰি লাগিছে অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা। ডিব্ৰুগড় লোকসভা নির্বাচন খেলিব অসমৰ প্রাক্তন মুখ্যমন্ত্রী তথা বর্তমানৰ কেবিনেট মন্ত্রী গৰাকীয়ে। সেই সূত্রেই এতিয়া সোনোৱালক জয়ী কৰোৱাটো বিজেপিৰ বাবে সন্মানৰ প্রশ্ন হৈ পৰিছে। আৰু ইতিমধ্যে কবলৈ গলে 11টা সমষ্টিত নির্বাচন খেলিবলৈ প্রার্থী ঘোষণা কৰিছে বিজেপিয়ে। আনহাতে সোনোৱালৰ বিৰুদ্ধে বিৰোধীৰ কোনে নির্বাচন খেলিব সেয়া এতিয়ালৈকে নিশ্চিত হৈ উঠা নাই। জানিব পৰা অনুসৰি ডিব্ৰুগড়ৰ পৰা নিৰ্বাচন খেলিব পাৰে লুৰিণ জ্যোতি গগৈ। গতিকে যিহেতু লুৰিণ জ্যোতি গগৈয়ে ডিব্ৰুগড়ৰ পৰা নিৰ্বাচন খেলিব বুলি চৰ্চা অব্যাহত আছে, গতিকে লুৰিণ জ্যোতি গগৈক এতিয়া সহজভাৱে লোৱা নাই বিজেপিয়ে। সকলো নেতাই সোনোৱালক জয়ী কৰাবলৈ চেষ্টা কৰিব। মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায়ো সোনোৱালক জয়ী কৰাব বুলি মন্তব্য কৰিছে। নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আকৌ এবার দেশৰ প্রধানমন্ত্রী পাতিব লাগিব, লাগিবনে নাই? লাগিবনে নাই? মোৰ লগত একেলগে কওক, জয় জয় শ্রীরাম। একদম মোদী ডাঙৰীয়াক আমি প্রধানমন্ত্রী পাতিব লাগিব, আৰু মোদী ডাঙৰীয়াক প্রধানমন্ত্রী পাতিবৰ কাৰণে ডিব্ৰুগড়ত কাক আমি ভোট দি জিকাব লাগিব? সর্বানন্দ সোনোৱাল ডাঙৰীয়াক আমি ভোট দি আকৌ এবার জিকাব লাগিব। রামেশ্বর তেলিয়ে হোক, মই হলো তরঙ্গ গগৈ, আমার বিধায়ক, আমি সকলো বিজেপি দলের কর্মী, আমি সকলোৱে আপোনালোকক অনুরোধ করিম যে যেতিয়া লোকসভার নির্বাচন হব, আমি নাহরকটিয়ায় হোক, মরাণে হোক, টিংখঙে হোক, ডিব্ৰুগড়ে হোক, লাহোৱালে হোক, দুলিয়াজানে হোক, চাবুৱাই হোক, সকলোৱে সর্বানন্দ সোনোৱাল ডাঙৰীয়াক বিপুল ভোটত বিজয়ী কৰিব লাগিব, আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়াক ভাৰতৰ আকৌ এবাৰ প্ৰধানমন্ত্ৰী পাতিব লাগিব। পাতিব লাগিব নে নাই? লাগিব। সকলোৱে এটা মোদী ডাঙৰীয়াৰ কাৰণে মোৰ লগতে কব, নৰেন্দ্ৰ মোদী, নৰেন্দ্ৰ মোদী, ভাৰত মাতা কি। ইতিমধ্যে আপোনালোকে শুনে যে অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায় কি বুলি কৈছে, যে দেশৰ প্রধানমন্ত্রী নৰেন্দ্ৰ মোদীকে পাতিব লাগিব, আৰু তাৰ বাবে বিশাল জনসভাত এইদৰে এতিয়া আহ্বান জনালে অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায়। যিহেতু লোকসভা নির্বাচন সমাগত আৰু সন্মুখত লোকসভা নির্বাচনৰ বাবে এতিয়া সর্বানন্দ সোনোৱালক জিকাবলৈ এতিয়া উঠি পৰি লাগিছে অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা। ডিব্ৰুগড়ত লোকসভা নির্বাচন খেলিব অসমৰ প্রাক্তন মুখ্যমন্ত্রী তথা বর্তমানৰ কেবিনেট মন্ত্রী সর্বানন্দ সোনোৱালে, আৰু সেই সূত্রেই সোনোৱালক জয়ী কৰোৱাটো এতিয়া বিজেপিৰ বাবে সন্মানৰ প্রশ্ন হৈ পৰিছে। যিহেতু ইতিমধ্যে 11টা সমষ্টিত নির্বাচন খেলিবলৈ প্রার্থী ঘোষণা কৰিছে বিজেপিয়ে। আনহাতে সর্বানন্দ সোনোৱালৰ বিৰুদ্ধে বিৰোধীৰ কোনে নির্বাচন খেলিব সেয়া এতিয়ালৈকে নিশ্চিত হৈ উঠা নাই। জানিব পৰা অনুসৰি ডিব্ৰুগড়ৰ পৰা নিৰ্বাচন খেলিব পাৰে লুৰিণ জ্যোতি গগৈ। গতিকে লুৰিণ জ্যোতি গগৈ কিন্তু এতিয়া সহজভাৱে ল'ব পৰা নাই বিজেপিয়ে। সেই সূত্ৰেই এতিয়া সর্বানন্দ সোনোৱালক জয় কৰাটো বিজেপিৰ বাবে সন্মানৰ প্ৰশ্ন হৈ উঠিছে বুলি বিভিন্ন সূত্ৰত চৰ্চা লাভ কৰিছে। আমি সমান্তৰালকৈ জনাই যাব বিচাৰিছো, সকলো নেতাই সর্বানন্দ সোনোৱালক জয় কৰাবলৈ চেষ্টা কৰিব বুলি মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায় মন্তব্য কৰিছে। তাৰ লগতে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায়ো সোনোৱালক জয় কৰাব বুলিও মন্তব্য কৰিছে বুলি ক'ব লাগিব। যিহেতু সন্মুখত লোকসভা নির্বাচন, আৰু এতিয়া লোকসভা নির্বাচনত সর্বানন্দ সোনোৱালক জয় কৰাবলৈ এতিয়া উঠি পৰি লাগিছে অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা। যিহেতু লোকসভা নির্বাচন সমাগত, আৰু সেই সূত্ৰে যদি আমি
চাবলৈ যাওঁ, তেতিয়াহলে এবাৰ ডিব্ৰুগড় লোকসভা নিৰ্বাচনত খেলিব অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বৰ্তমানৰ কেবিনেট মন্ত্ৰী সৰ্বানন্দ সোণোৱাল। আৰু সেই সূত্ৰে সৰ্বানন্দ সোণোৱালক জয় কৰাটো বিজেপিৰ বাবে এটা সন্মানৰ প্ৰশ্ন হৈ উঠিছে। ইতিমধ্যে 11টা লোকসভা সমষ্টিত নিৰ্বাচন খেলিবলৈ প্ৰাৰ্থী ঘোষণা কৰিছে বিজেপিয়ে। আনহাতে সৰ্বানন্দ সোণোৱালৰ বিৰুদ্ধে বিজেপিৰ কোনে নিৰ্বাচন খেলিব সেয়া এতিয়ালৈকে নিশ্চিত হৈ উঠা নাই। জানিব পৰা অনুসৰি যি খবৰ আচলতে চৰ্চাত আছে, ডিব্ৰুগড়ৰ পৰা নিৰ্বাচন খেলিব পাৰে লুৰিণজ্যোতি গগৈ। গতিকে লুৰিণজ্যোতি গগৈ সহজভাৱে লোৱা নাই বিজেপিয়ে, তাৰে বাবে এতিয়া সৰ্বানন্দ সোণোৱালক জয় কৰাটো বিজেপিৰ বাবে সন্মানৰ প্ৰশ্ন হৈ উঠিছে বুলি ক'ব লাগিব। সকলো নেতাই সৰ্বানন্দ সোণোৱালক জয় কৰাবলৈ চেষ্টা কৰিব। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো সোণোৱালক জয় কৰাব বুলি মন্তব্য কৰিছে।